मैं आजी हेयर मास्क बनाओ एलोवेरा दी बहुत दिन हो गल लगवा ना तो भाई आज लग मो लगाऊं अपना लगो देखा मैं के लगाऊं बोल एलोवेरा गस गस जाऊँ यहाँ पाई गस एलोवेरा इतना कट कर लो इतना मोर मिनी कटारी दी तो मरम कटारी तो मोर कटि लाइ इत इन धुनिया लटा कटि ल कटि एलोवेरा धुनिया के बनाऊ मैं हेयर मास्क मैं बाहर बहि लैस मुहा लैस एलोवेरा दूटा लैसो ओ दियन की हल क्या मामा इतना सीराम लगा दिया बहुत ना लगे दिए ओके हम बहुत हाय कह दिया हाय कह दिया हाय कह दिया सबर भाने उदा जन सबर भाने उदा ओ जा तुम नाचते सके जा को पटाफट कर लो आको ना आको दियो ना आको आमनि कर तो स्टार्ट कर लो इतना लैस मैं एलोवेरा एटाखिन धुनिया के कटि लगे धुनिया के कटार पद मजर पर एने फारी लगे फल पता ग्राइंडार पीस पीसके कटि दूँ कटि दूँ ये कटा हो गल कटार पद ये साल तो नेरा हम इन धुनिया साल तो नेर लुनिया के धुआई लिखी धुआ पीछे ये तो ग्राइंडर पूरा भल्के गुड़ी गुड़ी आनीम यू तो हो गल एकदम धुनिया के पेस्ट बनी गल उलिया लैस बाटि एट एलोवेरा जेल तक इतना लो सरह तल हो मिठातेल लचामुच दो चामुच सरह तल लो इतना तक धुनिया के मिहल ल मिहला हो गल इतना हो गल धुनिया के मिहल ठीक से किमान धुनिया पेस्ट ऊल्स तो इतना चुल धुनिया के आज मैं बहीखिन मैं आज मैं बहीखिन कैसा इन भिडि भल हाँ धुनिया के मैं फनिया लैसो इतना चुलेख धुनिया पेस्ट बनी गई खि धुनिया के धुनिया के लगे लिखी लगे दुघटा मान थी लगे तरह हेयर वाश कर लुनिया एकदम लगे लग इन धुनिया के लगे गेसि चुली जार बेसि हरे
এটু প্রবলেম ভাল হবো। সো যা ড্রাইনেস থাকে যে চুলি ড্রাই ড্রাই ভাল হয়, চুলি সরা কম হব। সপ্তাহ দুদিন লগাব লাগে, এইখানে বহুত বেশি ভাল। ধুনীয়াকে গুটিখিনি একদম ভিতৰ ভিতৰ লগাই দিব লাগে, লাহে লাহে মাছ এতিয়া লগা হৈ গ'ল মোৰ কমপ্লিট। তো এনেকুৱাই ধুনীয়াকে খোপা কৰি থৈ দিওঁ দুঘণ্টা কাৰণে, দুঘণ্টা পাছত ধুম। এতিয়া মোৰখিনি ধুই লওঁ। মই লগাইছিলোঁ এটাত, এতিয়া বাজিলে তিনিটা, দুঘণ্টা হৈ গ'ল। এতিয়া মূৰটো ধুই ল'মগৈ ধুনীয়াকৈ। নৰ্মেল শ্বেম্পু দি ধুব পাৰে, যোনটো আমি ৰেগুলাৰ ইউজ কৰি আছোঁ, সেইটো দি ধুই দিওঁ। মূৰ হৈ গ'ল চুলি ধোৱা। হৈ গ'ল এতিয়া মোৰ চুলি ধোৱা। মই কেতিয়াও ভালকৈ শুকাই ল'ব দিওঁ চুলিখিনি, কেতিয়াও তিতাই তিতাই ভাঙি নামাৰোঁ মই। পানী পাইছে এনেকুৱা এনেকুৱা পাৰি যে কি কয় এইটো নাজানো, সেইকাৰণে এইটো মাৰিলে চলি আৰু বেছি দুখ পায় গুৰিটো, আৰু বেছি হয়। সেইটো কাৰণে মই চুলিখিনি একদম ধুনীয়াকৈ শুকাব দিয়াৰ পিছতে কাংগি কওঁ কি কৰি আছা দাদা কি কৰি আছা তুমি মোৰ চুলি আগত চিলকি এদিনত নহয়, এইটো ধৈৰ্য লাগিব, একদম ধৈৰ্য। চফ্ট চফ্ট লাগিছে এতিয়া চুলিটো ধৰি, দিনতে কৈছিলোঁ আৰু আজিকালি ঠাণ্ডা দিনে ধৰিছোঁ, এতিয়া ৰাতিয়ে হৈছে। একদম চুলিটো শুকোৱাৰ পিছতে ফনিয়াব, কেলেকি আমি ধুওঁ যে একদম চুলি গুৰিকেইটা একদম চফ্ট হৈ থাকে, মানে আমি কাংগি কৰি দিলে চুলিটো দুখ পায় আৰু বেছি হয়। আন্ধাৰা হৈছে ন, অকণমান দেখি নাপাইছো। কিবা ক'বা নেকি তুমি, হা নোকোৱা, কেলে কোৱা আকৌ কিবা এটা গান, এটা গান খাওঁ। কি গানা কোৱা? ঘুমু ফিরু নাচু গাও আকেলে যাও কিসি ওর কে যা কিসি ওর কে কে সাথ যাও তো আপকা ক্যা বিল্লি কে বচ্চে বিল্লি কে বচ্চে না তেগে সো হ্যাঁ এয়া সো আন্ধেরা হয়ে গেছে ঠিক আছে, এটা দীঘলিয়া করে না থাকো ভিডিওটা। আগৰ পৰা কৈছিলোঁ চুলিটো ইমান কাটিবলৈ, অলপ বেছি চুটিয়ে গ'ল ফ্ৰণ্টটো, ইমান বেয়া লগা নাই বাৰু ন, ভাল লাগিছে। এতিয়া লাহেকৈ আন্ধেৰা হৈ আহিছে, ভিডিঅ'টো ইমানটোৱে কওঁ, আপোনালোকে ট্ৰাই কৰি চাব ঘৰত, ঘৰতে চব বস্তু থাকে, এল'ভেৰাটো থাকেই, মিঠাতেলটো চবৰ ঘৰত থাকে, এবাৰ ট্ৰাই কৰিব। ট্ৰাই কৰি যদি ভাল লাগে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে, আৰু সপ্তাহত দুদিন কৰিলে বেছি ভাল হয় ন দাদা। তো মোৰ চেনেলটো যোন যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। বাই দনা, নাই কোৱা মোক বাই নহয়, তুমি বাই কোৱা। আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, নেক্সট এটা ভিডিঅ'ত লগ পাম দনা, বাই ভিডিঅ'।
Bye. Okay, bye. Okay, bye.